নমস্কাৰ মই সজয় দলে সকলোকে হেজে টিউটৰিয়েল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। যি কম স্পষ্টভাৱে কম আৰু চিধাকে কম, একা বেকাকে নকওঁ। যোৱা ২৪ ডিচেম্বৰ তাৰিখে ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন তৰফৰ পৰা এখন নটিচ জাৰি কৰা হৈছে, যিখন নটিচত লিখা আছে যে যিসকল অলৰেডি চাকৰি পাইছে আৰু সেই চাকৰি পোৱা কেণ্ডিডেটে যদি ৪৫০০টা পদত আবেদন কৰিছিলে তেতিয়াহ'লে একেদকলে নিজৰ নাম এই বিজ্ঞাপনটোৰ পৰা প্ৰত্যাহাৰ বা উইথড্ৰ কৰিব লাগে। কিন্তু বহুতে ভাবি আছে যে মই উইথড্ৰ নকৰোঁ, মই নিজেও সুযোগ নলওঁ, আনকো নিদিওঁ। তেনেধৰণৰ কোনোবাই যদি মেণ্টেলিটি যদি তেনেধৰণৰ মানসিকতাৰে চিন্তা কৰি আছে তেতিয়াহ'লে আপুনি ইন ফিউচাৰ কিন্তু সমস্যাত পৰিব। কথাটো হ'ল যে এনেকুৱা বহুত কেণ্ডিডেট আছে অলৰেডি ইউ পিত চাকৰি কৰি আছে বা এল পিত অকল এল পি টেটে পাছ কৰিছিলে, অকল ৫৫৫০টাটো এল পি আবেদন কৰিছিলে, ৪৫০০টা ক্ষেত্ৰতো এল পি আবেদন কৰিছে, অলৰেডি চাকৰি পাইছে। কিন্তু চাকৰি পোৱাৰ পিছতো একেবাৰে হোম ডিষ্ট্ৰিক্টৰ আশাত মই উইথড্ৰ নকৰোঁ, হোম ডিষ্ট্ৰিক্ট পালে মানে মই মনে মনে তাত হোম ডিষ্ট্ৰিক্টলৈ গুচি যাম। যদি এনেধৰণৰ যদি নেগেটিভ চিন্তা মাইণ্ডত লৈ আছে তেতিয়াহ'লে আপুনি মৰিব গৈ আছে। আপুনি জানে চাকৰিত জইন কৰি এইকেইদিন কি কৰিল, আপুনি নিজে এবাৰ প্ৰশ্ন কৰক। আপুনি নিজকে একবাৰ ইণ্টাৰগেট কৰক যে চাকৰিত জইন কৰাৰ পিছত মোৰ ডকুমেণ্টছখিনি মই ক'ত দিলোঁ, কি কৰিলোঁ। NPSৰ পৰা আৰম্ভ কৰি আপোনাৰ চেলাৰী কিবাকিবি চব আধাৰ কাৰ্ড য'তে ত'তে দিয়া হ'লনে নাই? চ' এইটো সম্ভৱ নহয়। চ' আপুনি ভাবিব পাৰে যে মই চাকৰি পালোঁ, মই কাকো সুযোগ নিদিওঁ, তেনেধৰণৰ এটা চেল্ফিছৰ নিচিনা কাম কৰিব পাৰিব। কিন্তু আপুনি নাভাবিব যে মই আকৌ পুনৰ এল পিত চাকৰি কৰি আছোঁ, এল পিত মই হোম ডিষ্ট্ৰিক্টত পালে গুচি যাম, বা আপাৰ প্ৰাইমেৰী বৰ্তমান চাকৰি কৰি আছে, হোম ডিষ্ট্ৰিক্টত পালে মই গুচি যাম। তেনেধৰণৰ যদি চিন্তা কৰি আছে তেতিয়াহ'লে বহুত ডাঙৰ ভুল কৰি আছে। চ' কাইণ্ডলি আপোনাক কৈছোঁ, যদি আপুনি এল পি বা ইউ পিত বৰ্তমান যদি চাকৰি কৰি আছে, আপোনাৰ প্ৰাৰ্থিত্ব ৪৫০০টা পদৰ পৰা উইথড্ৰ কৰক। কাৰণ আপোনালোকেও ৫৫৫০টাত হওক বা গ্ৰেজুৱেট টিচাৰ হওক, পোষ্ট গ্ৰেজুৱেট টিচাৰ হওক, যেতিয়া আপোনালোকৰ প্ৰথম মেৰিট লিষ্ট দিছিলে, যেতিয়া এজন পাৰ্টীয়ে দুবাৰকৈ ব'থ এল পি এণ্ড ইউ পি বা GT PGT দুয়োটাতে চিলেক্ট হৈছিলে, তেতিয়া আপোনালোকে হাতযোৰ কৰিছিলে প্লিজ উইথড্ৰ কৰি দিয়ক, যে কোনোবাই এই ডাবল হৈ টকাত কোনোবাই সোমাব। চ' তেনেধৰণে সোমোৱা বহুত নতুন পাৰ্টি আছে, চাকৰি পাইছে। চ' ঠিক তেনেকৈ আপোনালোকে যেনেকৈ এক সময়ত হাতযোৰ কৰিছিলে, এতিয়াও ৪৫০০টা পদত আবেদন কৰা বা ৫৫৫০টাৰ যিটো বিজ্ঞাপনৰ পৰা বঞ্চিত পাৰ্টীসকলে আপোনালোকৰ ওচৰত হাতযোৰ কৰি আছে যে আপোনালোকে কাইণ্ডলি উইথড্ৰ কৰি দিয়ক, যাতে কোনোবাই যোগ্য আৰু বহুত দুখীয়া দিন হাজিৰা কৰি ঘৰখন চলাই থকা পাৰ্টীয়ে চাকৰি লাভ কৰে। চ' এই কাৰণে বহুতে হাতযোৰ কৰি আছে আপোনালোকক নিজৰ নামটো উইথড্ৰ কৰিবৰ কাৰণে। চ' আপোনালোকে এটিটিউড বা ইগ' নেদেখাই আপোনালোকে কাইণ্ডলি নিজৰ নামটো উইথড্ৰ কৰি দিয়ক। এনেও আপোনালোকে চোকা কাৰণে আপোনালোকে ৫৫৫০টা GT PGT চাকৰি পালে, চ' উইথড্ৰ কৰি দিলোঁ। জিৰ' হিগ' জিৰ' এটিটিউডত আপোনালোকে কাৰোবাৰ স্বাৰ্থত আপোনালোকৰ নামটো উইথড্ৰ কৰি দিয়ক। আপোনালোকে এনেকৈ পঠা লেবেল দিব নালাগে যে মই ৫৫৫০টাটো মই চাকৰি পাইছিলোঁ আৰু ৪৫০০টো মোৰ নাম আহিছে চব বুলি ষ্টেটাছ দিব নালাগে। সেই ষ্টেটাছটো নিদিলেও আপোনালোকক অকলে প্ৰণাম কৰিব যে আপোনালোকে চৰকাৰী চাকৰিয়াল মানুহ, আপোনালোকে চোকা যোগ্য প্ৰাৰ্থী বুলি অকলে আপোনালোকক চেলুট কৰিব। চ' সেই পঠা লেবেল বা পঠা লেকচাৰটো দেখাবৰ কাৰণে আপোনালোকে নিজৰ নাম প্ৰত্যাহাৰ নকৰাকৈ নাথাকিব। চ' কাইণ্ডলি মই ৪৫০০টা পদৰ সকলো প্ৰাৰ্থী হৈ আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ নিজৰ নামটো উইথড্ৰ কৰি দিয়ক, যাতে আপোনাৰ জেগাত কোনোবাই এজন প্ৰাৰ্থীয়ে সোমাই যায়। চ' সেইখিনি আছিলে। আৰু একবাৰ ৰিপিট কৰি দিছোঁ, আপোনালোকে যদি উইথড্ৰ নকৰি ইউ পিতে কৰি ইউ পিত যদি হোম ডিষ্ট্ৰিক্টত পাই চাকৰি কৰিমগৈ বুলি ভাবিছে, বা এল পিত আউট ডিষ্ট্ৰিক্টত কৰি আছে, হোম ডিষ্ট্ৰিক্টত পালে চাকৰি কৰিমগৈ বুলি ভাবি আছে, তেতিয়াহ'লে আপোনাৰ নিচিনা একদম একো আপোনাৰ নিচিনা মানে বাকীখিনি নকওঁ, আপুনি বুজি লওক যে ডাঙৰ ভুল, ডাঙৰ প্ৰব্লেম আপোনাৰ চাকৰিৰ জীৱনলৈ আহি আছে। চ' আপোনালোকে গোটেইখিনি একবাৰ চালি জাৰি চাই আপোনালোকে উইথড্ৰ কৰি দিয়ক।